নিষিদ্ধ ঘোষিত আলফাৰ বিহু। পরেশ বড়ুৱাৰ নেতৃত্বত আলফাৰ বিহু। আলফা সদস্যৰ হাতত ঘোলতা, মূৰত গামোচা, কঁকালত টঙালি, কিন্তু ধুতি বা চুৰিয়া নাই। পৰিধান কৰিছে সামৰিক পেণ্ট, মিয়ানমাৰৰ আলফাৰ অস্থায়ী শিবিৰৰ দৃশ্য। হাতত অত্যাধুনিক অস্ত্ৰ শস্ত্ৰ লৈ সামৰিক কাইদাত ৰৈ আছে আলফাৰ দলে। ৰৈ আছে পৰেশ বড়ুৱা, পিন্ধনত পঞ্জাৱী কুৰ্তা। হঠাৎ যেন মুকলি বিহু প্ৰতিযোগিতা আৰম্ভ হ'ল। দূৰৰ পৰা নাচি নাচি প্ৰৱেশ কৰিছে বিহুৱাৰ দল এটা। এইবাৰ এই বিহুৱা দলটোৰ সদস্য কেইজনক মন কৰক। এক, দুই, তিনি, চাৰি, পাঁচ, ছয়, সাত, আঠ, ন, দহ, এঘাৰ, বাৰ, তেৰ, চৈধ্য, পোন্ধৰ, ষোল্ল। এজন দুজন নহয়, ষোল্লজনকৈ বিহুৱা সদস্য। পেঁপা বজাই বজাই আগুৱাই অহা এই দলটোৱে এইবাৰ বাহৰ পাতি থকা আলফা সদস্যসকলৰ মাজত প্ৰৱেশ কৰিলে। চৌদিশে হাতত অত্যাধুনিক অস্ত্ৰ শস্ত্ৰ লৈ আছে আলফাৰ দল। এইবাৰ আলফাৰ দলটোৰ মাজত বিহুৱা দলটোৰ হুঁচৰি। সেই সময় দূৰত ৰৈ বিহু চাইছিল পৰেশ বড়ুৱা। পৰেশ বড়ুৱাই মূৰত মাৰি লৈছিল এখন গামোচা। পৰেশ বড়ুৱাৰ পিছফালে ৰৈ আছিল দুগৰাকী মহিলা। দেখা গৈছিল এটা কণমানি শিশু। এটা সময়ত আলফাৰ বিহুৱা দলটোৰ বিহু আৰম্ভ হ'ল। Hey!
বিহুর তালে তালে নাচিছিল আলফার মুখ্য সেনাধ্যক্ষ পরেশ বৰুৱা। দেখা গৈছিল পরেশ বৰুৱাই এজন সৈনিকর কানে কানে কিবা এটা কৈছে। এইবার পরেশ বৰুৱাই নাচি নাচি গৈ বিহুয়া দলটোৰ মাজত থকা এটি কণমানি শিশুক কোলাত লৈ নাচিছে। এয়া চাওক পরেশ বৰুৱাই শিশুটিক কেনেকৈ কোলাত লৈ নাচিছে। পরেশ বৰুৱাই শিশুটির পিছফালে রই এবার হাত চাপড়ি বজাইছে। এবার আলফা দলটির সহ একেলগে বিহু নাচিছে চারিগৰাকীকৈ মহিলাই। নির্বিকার হয়ে চাই আছে কণমানি শিশুটিয়ে। এই চাৰি মহিলা আলফাৰ কেদাৰ নেকি? কণমণি শিশুটি কোন? অস্ত্ৰধাৰী আলফাৰ মাজত শিশুটিয়ে ভয় কৰা নাই কিয়? এইবার আহিল সামরিক পোশাক পিঁধা মহিলা আলফা। এই কেদারগুলো মন করো, সামরিক পোশাক পিঁধি নাচিছে সদস্যগুলো, পিঠিত উলমি আছে একটা অস্ত্র। প্রায় 25 মিনিট জোড়া বিহুত দুশ্চিন্তাবিহীনভাবে আলফা কেদারে বিহু নাচা পরিলক্ষিত হয়েছে। প্রাপ্ত তথ্যমতে আলফার লগত এই শিবিরট NSCN খাপলাং গোটর সদস্য আছে। আলফা স্বাধীনের ফলের এক্সক্লুসিভলি এই ভিডিও প্রেরণ করা হয়েছিল আসাম দপ্তর। বিকাশ মৰাণ, আসাম টক্স, তিনিচুকীয়া।